আজি বিপিএফ দলৰ কোচ ৰাজবংশী শেলৰ উদ্যোগত চিৰাং জিলাত জইনিং প্ৰগ্ৰাম হৈছে। টোটেল 912 UPPL আৰু বিজেপিৰ কৰ্মীসকলে আমাৰ দলত সোমাইছে। ইয়াত মেক্সিমাম কোচ ৰাজবংশীসকল আছে, তাৰমানে আগৰ দিনত প্ৰমোদ বড়োৰ কথা, যিটো পৰিৱৰ্তনৰ কথা, সেইটো বিশ্বাস কৰি পেলাই কোচ ৰাজবংশীসকলে কিছুমানে বিজেপি আৰু কিছুমানে UPPLত ভোট দিছিল। কিন্তু আজি দেখা পালোঁ যে প্ৰমোদ বড়ো একো কৰিব পৰা নাই, যেনেকুৱা প্ৰতিশ্ৰুতি দিছিল এনেকুৱা কাম কৰা নাই। এইকাৰণে এই বিশ্বাসঘাতক প্ৰমোদ বড়োৰ যিটো দল, এইটো এৰি পেলাই আমাৰ দলত গুচি আহিছে। বহুত কোচ ৰাজবংশী লিডাৰ আৰু কৰ্মীসকলে আমাৰ দলত সোমাইছে। এইবাৰ মানে অকল কোচ ৰাজবংশী নহয়, সকলো জাতি জনগোষ্ঠীৰ ভোটাৰসকলে এইবাৰ মানে বিপিএফক ছাপৰ্ট কৰিবৰ কাৰণে আগুৱাই আহিছে। সেইদিনাও গৰ্খাসকলৰ এনেকুৱা জইনিং প্ৰগ্ৰাম হৈছিল, আজি কোচ ৰাজবংশীসকলৰ হৈছে। কথা সেইটোৱেই, বেলেগ আৰু কিবা নাই। যাৰ জইনিং প্ৰগ্ৰাম খুব ভাল, আজি অসম জাতীয় পৰিষদৰ এজন নেতা ৰূপম দাস চিৰাং জিলাৰ বিজনীৰ হৈ এই মানে 2021ত MLA নিৰ্বাচনত মানে অসম জাতীয় পৰিষদত হৈ পেলাই MLA খেলিছিল। এতিয়া সিও ভাবি আছে যে BTC অসম জাতীয় পৰিষদৰ পৰা ইমান লাভালাভ নহ'ব, BPF দলৰ লগত একেলগে কাম কৰিলে নিশ্চয় অঞ্চলৰ উন্নয়ন, জাতিৰ যিটো সমস্যা এইবিলাক সমাধান কৰিব পাৰিব বুলি বিশ্বাস কৰি ৰূপম দাস ডাঙৰীয়াই আমাৰ দলত সোমাইছে। ছেকেণ্ড উইক মাৰ্চত আমি ঘোষণা কৰিম। আমাৰ দলৰ সিদ্ধান্ত এতিয়াও সলনি হোৱা নাই। BPF অকলে খেলিব, কাৰো লগত মিত্ৰতা নকৰিব, না NDA না ইণ্ডিয়া, কংগ্ৰেছৰ লগতো নাই, BJPৰ লগতো নাই, কাৰো লগত নাই। মই এনেকুৱা যদি কৰে চবেই UPPL ছাপৰ্টাৰে হ'ব, এইটো আমাৰ BPF ছাপৰ্টাৰ কৰা কোনো এজন নাই নাই নাই, এনেকুৱা যোগদানটো হৈয়ে আছে, আপোনালোকে দেখি আছে, অকল ইয়াত নহয় প্ৰত্যেকটা প্ৰাইমাৰী ব্লক কমিটিবিলাকে জইনিং চলি আছে। এনেকুৱা কোনোবা UPPLৰ লিডাৰ বাকী নাই, বহুত লিডাৰ, ভাইচ প্ৰেচিডেণ্ট, ছেক্ৰেটাৰী, এনেকুৱা মেলা লিডাৰ সোমাইছে আমাৰ।